আজি দেৰগাঁৱৰ বঙালগাঁৱৰ HP পেট্ৰল পাম্পত ৰাজ্যখনৰ ভিতৰত প্ৰথম আৰু উত্তৰ পূবৰ ভিতৰত দ্বিতীয় হস্তচালিত ভেণ্ডিং চেনিটাৰী মেচিনৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভণি কৰে এগৰাকী মহিলা গ্ৰাহকে। অনুষ্ঠানটোত বিশেষভাৱে উপস্থিত থাকে HP যোৰহাটৰ এৰিয়া চেলছ মেনেজাৰ অংকুৰ ভূষণ হাজৰিকা, উপস্থিত থাকে বঙালগাঁও HP তেল ডিপোৰ স্বত্বাধিকাৰী কৌশিক শৰ্মা, সমাজকৰ্মী সঞ্জীৱ হাজৰিকা, অখিল ভাৰতীয় পত্ৰকাৰ মহাসভাৰ গোলাঘাট জিলাৰ সম্পাদক বিদ্যান বৰদলৈ, যুৱ সাংবাদিক মাধুৰ্য বৰা। HP যোৰহাটৰ এৰিয়া চেলছ মেনেজাৰ অংকুৰ ভূষণ হাজৰিকা অধিক আশাবাদী এই হস্তচালিত ভেণ্ডিং মেচিনক লৈ। এইটো আমি হিন্দুস্তান পেট্ৰলিয়ামে এইটো আপোনাৰ এই ভেণ্ডিং চেনিটেৰী ভেণ্ডিং মেচিন আমি ইনষ্টল কৰিছোঁ। এইটো আজি HP দেৰগাঁও যোনটো আমাৰ পাম্প আছে HPCLৰ তাতে ইনষ্টল কৰিছোঁ। আৰু এইটো আপোনাৰ এতিয়া স্বচ্ছ ভাৰত যোনটো 1 জুলাইৰ পৰা 15 জুলাইৰ ভিতৰত চলি আছে স্বচ্ছতা কৰা বুলি, তাৰ আণ্ডাৰত আমি এইটো ইনষ্টল কৰিছোঁ। আৰু এনেকৈ আমি এইখিনি ভাবিছোঁ এইটো যে এই স্বচ্ছ ভাৰতৰ এই 15 দিনে কৰিম এনেকুৱা নহয়, আমি এইটো পদক্ষেপ লৈছোঁ গোটেই পাম্পখিনিতে যিমান পাৰোঁ, ইমান হাইৱে পাম্প আৰু টাউনত যোনখিনি পাম্প আছে সেইখিনিত আমি কৰিম। আৰু এইটো ভাবিছোঁ আমাৰ যোনখিনি থাকে বা মহিলা গ্ৰাহক বা কেতিয়াবা বাছতো বহুত মহিলা ট্ৰেভেল কৰে আমাৰ ইয়াতে তেল ভৰায়, তেখেতলোকে টয়লেটো আমাৰ ইউজ কৰে, তেতিয়া এইটো থাকিলে বহুতখিনি সুবিধা হেৰি হয়। আৰু এইটো পূৰা বিনামূলীয়াকৈ পাব, 5 টকা এটা কইন ভৰাই দিব লাগে, আমাৰ পাম্পতে থাকিব, ল'ৰাখিনি যোনে আছে আমাৰ কৰ্মচাৰীয়ে হেল্প কৰি দিব, 5 টকাটো ভৰাই দিলে আপোনাৰ এটা চেনিটেৰী পেড নেপকিন ওলাই আহিব মেচিনটোৰ পৰা। ক'ৰ পৰা কৰিছে আমি? এইটো HPCLৰ তৰফৰ পৰাই কৰিছোঁ, আমাৰ ডিলাৰ আৰু HPCLে মিলি পেলাই কৰিছোঁ। আৰু আমাৰ গোটেই ডিলাৰ যিমানকেইজনৰ লগত আমি কথা পাতিছোঁ তেওঁলোকে এইটোত বহুত আমাক সহায় আগবঢ়াইছে, আৰু এইটো ভাল এটা মানে হ'ব বুলি মই ভাবিছোঁ, ছ'চাইটিৰ কাৰণে এটা ভাল হ'ব। থেংক ইউ। আমি ওচৰৰ মহিলা, আজি এইটো খবৰ পাই বহুত ভাল লাগিছে, এইটো যে দেৰগাঁও SP পেট্ৰল পাম্পত ইমান ধুনীয়া এটা সুবিধা কৰিছে, প্ৰত্যেকৰে উপকৃত হ'ব আৰু এই উপকৃত হৈ আমাৰ সকলোৱে যাতে আনন্দত হেৰি আৰু মুতলীয়া হৈছোঁ। প্ৰত্যেক ইমান দূৰণি পৰা অহা মহিলাখিনিয়ে ইয়াত যথেষ্টখিনি ব্যৱস্থাটো পাব আৰু কম খৰচতে বিনামূলীয়াকৈ চেনিটেৰী নেপকিনৰ ব্যৱস্থা আজিয়ে প্ৰথম হৈছে 13 জুলাইৰ অসমৰ ভিতৰত। সেইকাৰণে বহুত ধন্যবাদ জনাইছোঁ আৰু যাতে উপকৃত হ'ব পাৰোঁ এয়া আমি কামনা কৰিছোঁ। আপোনাৰ 1 জুলাইৰ পৰা 15 জুলাইলৈকে স্বচ্ছ ভাৰত আপোনাৰ এইটো হৈ থাকে। আপোনাৰ যোনটো পেট্ৰলিয়াম মিনিষ্ট্ৰী আছে না, তাৰ গাইডলাইন মতে আমি 1 তাৰিখৰ পৰা 15 জুলাইলৈকে আপোনাৰ স্বচ্ছ ভাৰত মানে পাম চাম বা লোকেলিটিবিলাক চাফা চিকুণ কৰি ৰাখিব লাগে, সেইটো আমি চবকে এপিল কৰোঁ যি ছ'চাইটিত আছে মানে, সেই তাৰ উপলক্ষে আমি তাৰ আণ্ডাৰতে আপোনাৰ স্বচ্ছ ভাৰত আণ্ডাৰতে আজি এইটো আপোনাৰ যোনটো চেনিটেৰী নেপকিনৰ ভেণ্ডিং মেচিনটো উদঘাটন কৰিলোঁ মানে। আৰু আপোনাৰ এইটো আমাৰ মিনিষ্ট্ৰী গাইডলাইন হয়, আপোনাৰ নিজেও মানে যেনেকৈ পাম্প চফা কৰি ৰাখিব লাগে বা নিজৰ ঘৰখন চফা কৰিব লাগে, আন 10 জনো আমি গৈ পেলাই কৰিব লাগে, গৈ পেলাই মানে মানুহক গৈ ছ'চাইটিত ক'ব লাগে যে আপোনালোকে চাফ চিকুণ কৰি ৰাখক। যোনটো আমাৰ দেশৰ মাননীয় প্ৰধানমন্ত্ৰীয়ে 2014 চনত ষ্টাৰ্ট কৰিছিলে স্বচ্ছ ভাৰত মিছন, তাৰ আণ্ডাৰতে এইখিনি পদক্ষেপ কৰা গৈছে। দেৰগাঁৱৰ পৰা দিব্যজ্যোতি কাকতি ৰিপৰ্ট, TNL News।